তো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বিজেপি মিত্ৰজোঁটৰ পৰৱৰ্তী অসমৰ মুখ্যমন্ত্ৰী দায়িত্ব লাভ কৰিছে আমি শুনা পাইছোঁ। তেখেতলৈ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। ইয়াৰ লগতে আমি এয়া আহ্বান জনাইছোঁ, যোৱা পাঁচটা বছৰে 2016 চনত বিজেপি মিত্ৰজোঁটৰ চৰকাৰ নহা আগতে নিৰ্বাচনৰ বিভিন্ন সভাসমূহত অসমৰ ৰাইজক বিভিন্ন প্ৰতিশ্ৰুতি দিছিল। কেইটামান প্ৰতিশ্ৰুতি ৰক্ষা কৰাৰ বাহিৰে বিগত পাঁচ বছৰত কিন্তু প্ৰতিশ্ৰুতিসমূহ নিৰ্বাচনৰ আগত কৰা প্ৰতিশ্ৰুতিয়ে হৈ গ'ল। চাহ বাগানৰ শ্ৰমিকৰ মজুৰি বৃদ্ধি কৰাই হওক, মূল্য বৃদ্ধি ৰোধ কৰাই হওক, বিদেশী খেতি বুলি কৈ পেলাই কাৰ আইন আনি পেলাই বিদেশী আনিব বিচৰা হওক, নিবনুৱা যুৱক যুৱতীক সংস্থাপন দিম বুলি কৈ পৰীক্ষাসমূহ পাতিলে, পৰীক্ষা বহি ফাটিল কৰা আমি ফাটিল হোৱা আমি এটা দৃশ্য পাঁচ বছৰত দেখা পালোঁ। অৰ্থাৎ কেইটামান প্ৰতিশ্ৰুতি, চাইকেলৰ জেগাত স্কুটি, এটা বছৰ পালে, দুটা তিনিটা বছৰ নাপালে। আৰু ইয়াত দেখা গ'ল যে নিবনুৱা যুৱক যুৱতীসকলক বিভিন্ন ধৰণে সংস্থাপন দিয়াৰ কথা কৈছিলে, নহ'ল। কাগজখন খোলাৰ কথা কৈছিলে, নহ'ল। সেই তেনেকৈ এইবাৰ যি হিমন্ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বিশেষভাৱে ষ্টাৰ কেম্পেইনৰ দৰে বিজেপি দলৰ মিত্ৰজোঁটৰ চৰকাৰৰ এই দলটোৰ হৈ তেখেতে বেছিকৈ ভাষণ দিছিল আৰু বহুত কথা কৈছিল, বহুত প্ৰতিশ্ৰুতি দিছিল। আমি কিন্তু চোকা দৃষ্টি দিম বিৰোধী তৰফৰ পৰা যে এই প্ৰতিশ্ৰুতিসমূহ নিৰ্বাচনৰ আগত কৰা প্ৰতিশ্ৰুতিসমূহ ৰক্ষা কৰিছে নাই, আৰু আমি এনেই হাত সাৱতি বহি নাথাকিম। আমি তীব্ৰ প্ৰতিবাদ জনাম। অসমৰ ৰাইজক যদি আবহাৱাৰ কথা কৈ পেলাই নিৰ্বাচনৰ আগত ঠগি মেলি অকল ৰাজগাদী মুখ্যমন্ত্ৰী চকীখন দখল কৰাৰ উদ্দেশ্যপূৰ্ণভাৱে যদি অকল নিৰ্বাচনৰ প্ৰচাৰে চলাইছিল আৰু পিছলৈ গৈ পেলাই অসমৰ ৰাইজক ঠগে, তেতিয়া কিন্তু আমি বিৰোধী তৰফৰ পৰা আমি কিন্তু উচিত যি প্ৰতিবাদী পদক্ষেপ ল'ব লাগে আমি কিন্তু ল'ম, বিধানসভাৰ ভিতৰত হওক বাহিৰত হওক।